নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা আহিছো খবৰৰ মাজলৈ মহানগৰী সিটি বাছৰ বাবে যাত্ৰীৰ মাজত হাহাকাৰ জালুকবাৰীত সহ যাত্ৰীৰ মাজত হাহাকাৰ অৱস্থা নামনি অসমৰ বাছৰ বাবে ঘণ্টা ঘণ্টা অপেক্ষা কৰিছে যাত্ৰীসকলে নিৰ্বাচনৰ বাবে অধিগ্ৰহণ কৰা হৈছে বাছসমূহ গোলাঘাটৰ বৰজান সুজান মোৰ লাইনত ভয়ংকৰ ঘটনা সংঘটিত হৈছে ডাইনী অন্ধবিশ্বাসৰ বাবে এঘৰত আক্ৰমণ কৰিছে একাংশ লোকে ভুক্তভোগী পৰিয়ালটোকো আক্ৰমণৰ অপচেষ্টা লোকসকলৰ করিমগঞ্জত অসহায় নাবালকক অকথ্য নির্যাতন করিমগঞ্জৰ বৰাই গ্ৰামৰ ময়না অঞ্চলত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনা বহিৰাজ্যত গুৱাহাটীৰ মহিলাৰ ৰহস্যজনক মৃত্যু পুৰী ৰেল ষ্টেচনৰ সমীপত উদ্ধাৰ হৈছে মহিলাগৰাকীৰ মৃতদেহ মৃত মহিলাগৰাকী গুৱাহাটীৰ স্নেহা নাথ মমি তিনিচুকীয়াৰ ফিলবাৰীত গেছৰ পাইপ ফুটি হাহাকাৰ বৈদ্যুতিক খুঁটা পোতাৰ বাবে গাঁত খান্দি থকাৰ সময়তে ঘটিছে এই ঘটনাটো ফিলবাৰীৰ ঘূৰ্ণীত সংঘটিত হৈছে এই ঘটনা মহানগৰীত যুৱতীক আক্ৰমণ কৰিছে কিশোৰৰ খাৰগুলিৰ বনকোৱৰ নগৰত সংঘটিত হৈছে এই ঘটনা ৰাজপথত ক্ৰিকেট খেলাত কেইজনমান যুৱকক ক্ৰিকেট খেলিবলৈ বাধা দিছিল যুৱতীগৰাকীয়ে ভুক্তভোগী যুৱতীগৰাকীয়ে লতাখিল থানাত দাখিল কৰিছে এজাহাৰ মানকাছাৰত ভূমি বিবাদক লৈ ভয়ংকৰ সংঘাত হাতে হাতে লাঠি আৰু চোকা অস্ত্ৰলৈ ওলাই আহিছে দুটা ফৈদ হুটখোৰৰ বিৰুদ্ধে হাইলাকান্দি আৰক্ষীৰ অভিযান অব্যাহত অভিযানত 51,29,900 টকাৰ লগতে আৰক্ষীয়ে জব্দ কৰিছে বহু সংখ্যক বেংকৰ পাছবুক আৰু কেইখনমান এ টি এম কাৰ্ড ঘটনা সন্দৰ্ভত তপন নাথ নামৰ লোকজনক আটক কৰি সোধা পোছা অব্যাহত ৰাখিছে আৰক্ষীয়ে কৃত্ৰিম বানৰ কবলত মহানগৰীৰ পথ গুৱাহাটী মহানগৰীৰ হাতীগাঁৱৰ এটা পথ জলমগ্ন হৈ পৰিছে বিগত দুদিনত হোৱা ধাৰাসাৰ বৰষুণৰ বাবে হাতীগাঁও সিজুবাৰী সংযোগী পথৰ প্ৰায় জলমগ্ন হৈ পৰিছে পথছোৱা সমগ্ৰ ৰাজ্যৰ লগতে কৰিমগঞ্জতো বতৰে লৈছে ভয়ংকৰ ৰূপ ঠায়ে ঠায়ে প্ৰচণ্ড শিল বৰষুণ বতাহ বৰষুণ বিজুলী ঢেৰেকণিৰ কবলত কৰিমগঞ্জ জিলা তিনিচুকীয়াৰ লেখাপানী আৰক্ষীৰ জালত ড্ৰাগছসহ তিনি সৰবৰাহকাৰী 112 গ্ৰাম ড্ৰাগছসহ সৰবৰাহকাৰীৰ দুখন বাইক জব্দ কৰিছে আৰক্ষীয়ে শিৱসাগৰৰ দুৱৰী চিকা গাঁৱত বোৱাৰীৰ ৰহস্যজনক মৃত্যু মৃত মহিলাগৰাকী হৈছে পংখী খণ্ডিকৈ হত্যা কৰি স্বামীয়ে আত্মহত্যাৰ ৰূপ দিয়াৰ অভিযোগ কৰিছে মহিলাগৰাকীৰ পৰিয়ালে নিমত অৰুণাচলী সুৰাভৰ্তি ট্ৰাক জব্দ আৰক্ষীৰ জালত ট্ৰাকখনৰ চালক আৰু হেণ্ডিমেন লক্ষীমপুৰৰ হাৰমতিৰ পৰা যোৰহাট অভিমুখী অবৈধ সুৰা কঢ়িয়াইছিল ট্ৰাকখনে কৰিমগঞ্জৰ পাথৰকান্দি সমষ্টিৰ বৈঠাখালৰ মেডলিচাৰা এল পি স্কুলত অৰাজকতা তিনিমাহ ধৰি বিদ্যালয়খনত নাই এজনো শিক্ষক বটদৰৱাৰ ভেৰভেৰী গাঁৱত সংঘটিত হৈছে এক অমানৱীয় ঘটনা এজন কৃষকৰ ধাননি পথাৰ কাটি তহিলং কৰিছে কোনো দুষ্কৃতিকাৰীয়ে আব্দুল ছালাম নামৰ লোকজনৰ নেতৃত্বত ঘটনা সংঘটিত হোৱাৰ অভিযোগ ভুক্তভোগী কৃষকৰ গহপুৰত মৰণথান পৰিণত জৰাজীৰ্ণ দলং বৰঘুলি বিলতীয়া সংযোগী পথত আছে জৰাজীৰ্ণ কাঠৰ দলংখন দলংখনৰ বাবে যমৰ যাতনা ভুগিছে এতিয়া কণ কণ শিক্ষাৰ্থীৰ লগতে অঞ্চলবাসীয়ে প্ৰচণ্ড ধুমুহাৰ ফলত ব্যাহত হৈ পৰিছে গুৱাহাটী ফেৰী সেৱা পুনৰ গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজৰ ফেৰী সেৱা ব্যাহত হৈ পৰিছে জখলাবন্ধাৰ সৰু ভকীয়াত নিশা ভয়ংকৰ পথ দুৰ্ঘটনা এল পি জি গেছ ভৰ্তি টেংকাৰ আৰু আৰ্টিগা বাহনৰ মাজত হৈছে মুখামুখি সংঘৰ্ষ আৰু এই দুৰ্ঘটনাত মৃত্যু হৈছে এজন চালকৰ আৰক্ষীক চেলেঞ্জ দি জুৰিয়াত অব্যাহত আছে চোৰৰ দৌৰাত্ম দেওবাৰে বন্ধৰ সুযোগ লৈ জুৰিয়া তেলিয়া বেবেজিয়া স্থিত বন্ধন বেংকৰ পিছফালৰ দুৱাৰ ভাঙি চোৰে চলালে চাফাই অভিযান ঘটনা সন্দৰ্ভত জুৰিয়া আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে বন্ধন বেংকৰ বিষয়াই বহিৰাজ্যত কৰ্মসংস্থাপনৰ বাবে গৈ এজন যুৱকৰ মৃত্যু হৈছে মৃত যুৱকজন ৰায়ডঙীয়া ৰজাগাঁৱৰ প্ৰাঞ্জল বৰা বুলি জানিব পৰা গৈছে দুই বন্ধুৰ সৈতে গৈছিল ছেকেন্দ্ৰাবাদলৈ মঙলবাৰে ৰাজ্যত তৃতীয় তথা অন্তিম পৰ্যায়ৰ ভোটযুদ্ধ ৰাজ্যৰ চাৰিটা লোকসভা সমষ্টিত পুৱা 7 বজাৰ পৰা অনুষ্ঠিত হ'ব ভোটগ্ৰহণ অসমৰ তৃতীয় পৰ্যায়ৰ নিৰ্বাচনত ভোটযুদ্ধত অৱতীৰ্ণ হোৱা 47গৰাকী প্ৰাৰ্থীৰ 15গৰাকীয়ে হৈছে কোটিপতি সবাতোকৈ ধনাঢ্য ধুবুৰী সমষ্টি আই ডি এফ প্ৰাৰ্থী বদৰুদ্দিন আজমল আজমলৰ সম্পত্তিৰ মূল্য হৈছে 155 কোটি টকা আৰু দ্বিতীয় স্থানত আছে বৰপেটা সমষ্টিৰ নিৰ্দলীয় প্ৰাৰ্থী দুলুপ আহমেদ গুৱাহাটী লোকসভা সমষ্টিত 8গৰাকী প্ৰাৰ্থীৰ মাজত হ'ব প্ৰতিদ্বন্দ্বিতা বিজেপি প্ৰাৰ্থী বিজুলী কলিতা মেধি আৰু কংগ্ৰেছৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰৰ মাজত গুৱাহাটী দখলৰ মূল যুঁজ ধুবুৰী লোকসভা সমষ্টিত তিনিকুণীয়া ভোটযুদ্ধ আজমলৰ দুৰ্গ ধুবুৰী দখলৰ বাবে কংগ্ৰেছ ৰকিবুল হুছেইন আৰু অগপৰ প্ৰাৰ্থী জাভেদ ইছলাম নামিছে এতিয়া নিৰ্বাচনী ৰণত বৰপেটা লোকসভা সমষ্টিত 14গৰাকী প্ৰাৰ্থীয়ে আগবঢ়াইছে প্ৰতিদ্বন্দ্বিতা বৰপেটাত দেখা গৈছে তিনিকুণীয়া যুঁজ কোকৰাঝাৰ লোকসভা সমষ্টিৰ 12গৰাকী প্ৰাৰ্থীয়ে আগবঢ়াইছে প্ৰতিদ্বন্দ্বিতা কোকৰাঝাৰৰ এন ডি এৰ সমৰ্থিত ইউ পি পি এলৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰী আৰু বি পি এফৰ প্ৰাৰ্থী খম্পা বৰগোহাঁইৰ মাজত কোকৰাঝাৰৰ দখলৰ যুঁজ
অসমৰ চাৰিটা সমষ্টিৰ লগতে মঙলবাৰে দেশৰ 94টা সমষ্টিত ভোটগ্ৰহণ দেশৰ 10খন ৰাজ্য আৰু 2খন কেন্দ্ৰীয় শাসিত অঞ্চলত হ'ব ভোটযুদ্ধ তৃতীয় পৰ্যায়ৰ নিৰ্বাচন নিৰ্ণয় হ'ব বহু কেগৰাকী হেভিৱেট পাৰ্টিৰ ভাগ্য তৃতীয় পৰ্যায়ৰ নিৰ্বাচন নিৰ্ণয় হ'ব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ কেন্দ্ৰীয় মন্ত্ৰী জ্যোতিৰাদিত্য সিন্ধিয়া প্ৰাক্তন মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহান দিগ্বিজয় সিঙৰ লগতে বহু কেগৰাকী ৰথী মহাৰথীৰ ভোট গ্ৰহণলৈ সাজু কোকৰাঝাৰ জিলা প্ৰশাসন কোকৰাঝাৰ গোঁসাইগাঁৱৰ জিলা নিৰ্বাচনী কাৰ্যালয়ত নিৰ্বাচনী বিষয়াসকলৰ ব্যস্ততা কাৰ্যালয়টোত মোতায়েন কৰা হৈছে বৃহৎ সংখ্যক নিৰাপত্তাৰক্ষী ভোটগ্ৰহণলৈ সাজু হৈছে কামৰূপ জিলা প্ৰশাসন গুৱাহাটী লোকসভা সমষ্টিৰ অন্তৰ্গত চাৰি বিধানসভা সমষ্টি আৰু বৰপেটা লোকসভা সমষ্টিৰ সাজুলৈ প্ৰেৰণ কৰা হৈছে EVM আৰু এইবাৰ কামৰূপ জিলাৰ মুঠ ভোটাৰ সংখ্যা হৈছে 8,38,493 জন নিৰ্বাচনী দায়িত্বত নিয়োজিত মহিলাই হৰিছে দৃষ্টি বুকুচাত দুমহীয়া সন্তানক লৈ নিৰ্বাচনী দায়িত্ব পালন কৰিবলৈ সাজু হৈছে এগৰাকী গৃহৰক্ষী জোৱান ভোটগ্ৰহণৰ বাবে সাজু হৈছে বিজনী মহকুমা প্ৰশাসন ইভিএমকে ধৰি নিৰ্বাচনৰ সকলো সা সামগ্ৰী লৈ ভোট কেন্দ্ৰসমূহলৈ ৰাওনা হৈছে নিৰ্বাচনী বিষয়া কৰ্মচাৰীসকল কামৰূপ মহানগৰ জিলাত মুঠ ভোটকেন্দ্ৰ 1,026টা কেৱল মহিলাই পৰিচালনা কৰিব 100টা ভোটকেন্দ্ৰসমূহত নিয়োগ 7,000 আৰক্ষী ভোটকেন্দ্ৰত বয়োজ্যেষ্ঠ গৰ্ভৱতী দিব্যাংগসকলৰ বাবে উপলব্ধ পৃথক ব্যৱস্থা ভোটগ্ৰহণ প্ৰক্ৰিয়াৰ বাবে সাজু হৈছে দক্ষিণ শালমৰা মানকাছাৰ জিলা প্ৰশাসন জিলাখনত জাৰি কৰা হৈছে 144 ধাৰা মুঠ 347টা ভোটকেন্দ্ৰত আছে জিলাখন তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ ভোটগ্ৰহণৰ বাবে সাজু হৈছে বজালী জিলা প্ৰশাসন 21নং ভৱানীপুৰ সৰভোগ বিধানসভা সমষ্টিৰ 254টা ভোটগ্ৰহণ কেন্দ্ৰ আৰু 26নং বজালী বিধানসভা সমষ্টিৰ 220টা ভোটগ্ৰহণ কেন্দ্ৰলৈ ৰাওনা হৈছে নিৰ্বাচনী বিষয়াসকল কলিয়াবৰ ভোটদানৰ সজাগতা সকলোকে ভোট দিবলৈ আহ্বান জনাইছে ৰাজ্যিক নিৰ্বাচনী আইকন পেৰাষ্টাইক্লিষ্ট ৰাকেশ বনিকৰে বিজেপিৰ বিৰুদ্ধে সৰব আম আদমি পাৰ্টি বিজেপিৰ শাসনকালত 8,064খন চৰকাৰী বিদ্যালয় বন্ধ হোৱা বুলি মন্তব্য কৰিছে আপৰ ৰাজ্যিক সভাপতি ডঃ ভৱেশ চৌধুৰীয়ে ৰাজ্যৰ অন্তিম পৰ্যায়ৰ ভোটগ্ৰহণৰ বাবে সাজু হৈছে গোৱালপাৰা জিলা প্ৰশাসন গোৱালপাৰাতো ভোটকেন্দ্ৰলৈ ৰাওনা হৈছে ইতিমধ্যে পলিং আৰু প্ৰিজাইডিং বিষয়া প্ৰতিকূল বতৰক লৈ উদ্বিগ্ন গুৱাহাটীৰ কংগ্ৰেছ প্ৰাৰ্থী মীৰা বৰঠাকুৰ গুৱাহাটীত বতৰ ভাল হোৱাৰ বাবে মা কামাখ্যাক প্ৰাৰ্থনা জনাব মীৰা বৰঠাকুৰে বাক্সাৰ মুছলপুৰৰ ষ্ট্ৰং ৰুমৰ পৰা ভোটকেন্দ্ৰলৈ ৰাওনা হৈছে পলিং আৰু প্ৰিজাইডিং বিষয়াসকল বাক্সা আৰু মানা বিধানসভা সমষ্টিৰ ভোটকেন্দ্ৰলৈ ৰাওনা হৈছে বিষয়া কৰ্মচাৰীসকল ভোটগ্ৰহণলৈ সাজু ধুবুৰী জিলা প্ৰশাসন কটকটীয়া নিৰাপত্তা ব্যৱস্থাৰ মাজত অনুষ্ঠিত হ'ব ভোটগ্ৰহণ ওড়িশা আৰু অন্ধ্ৰপ্ৰদেশৰ নিৰ্বাচনী প্ৰচাৰ সভা প্ৰধানমন্ত্ৰী মোদীৰ দেওবাৰে নিশাই ভুৱনেশ্বৰ বিজু পাটনায়ক আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰত উপস্থিত হয় প্ৰধানমন্ত্ৰী মঙলবাৰে মনোনয়ন দিব আনন্দ মিশ্ৰাই বিহাৰৰ বাক্সাৰ সমষ্টিৰ পৰা নিৰ্দলীয় প্ৰাৰ্থীৰূপে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছে প্ৰাক্তন IPS বিষয়া আনন্দ মিশ্ৰ দিল্লীত মনোনয়ন দাখিল কানহায়া কুমাৰৰ দিল্লী লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী কানহায়া কুমাৰ সহ নেতা কৰ্মী সমৰ্থকক লগত লৈ মনোনয়ন দিলে কানহায়া কুমাৰে আজমলক সক্ৰিয়নীয় অধিবক্তা আব্দুল কাছিম তালুকদাৰ আজমলৰ বিৰুদ্ধে বিস্ফোৰণ ঘটোৱাৰ হুংকাৰ অধিবক্তাগৰাকীৰ ধুবুৰী বৰপেটালৈ গুৱাহাটীৰ বহু ভোটাৰ গুৱাহাটীৰ হাতীগাঁও সিজুবাৰী অঞ্চলৰ পৰা বহু লোক ধুবুৰী বৰপেটা অঞ্চললৈ গমন কৰিছে কৰ্মসূত্ৰে গুৱাহাটীত দীৰ্ঘদিনে বসবাস কৰি আছিল ভোটাৰসকলে মণিপুৰত প্ৰতিকূল বতৰৰ বাবে বন্ধ ঘোষণা কৰিছে বিদ্যালয় 6 আৰু 7 মেলৈকে সাময়িকভাৱে সকলো বিদ্যালয় মহাবিদ্যালয় বন্ধ ঘোষণা কৰিছে মণিপুৰ চৰকাৰে ঝাৰখণ্ডৰ কামোন্নয়ন মন্ত্ৰী আলমগীৰ আলমৰ ঘৰুৱা সহায়ৰ বাসগৃহত উদ্ধাৰ হৈছে 20 কোটিৰো অধিক টকা ঝাৰখণ্ডৰ ৰাঁচীত ইডিৰ অভিযানত জব্দ হৈছে ধনৰাশি বীৰেন্দ্ৰ ৰাম গোচৰক লৈ ৰাঁচীত একাধিক স্থানত ইডিৰ অভিযান চীনৰ ৰাষ্ট্ৰপতি শ্বি জিনপিঙৰ ফ্ৰান্স ভ্ৰমণৰ বিৰোধিতা চীনৰ ৰাষ্ট্ৰপতি ফ্ৰান্সত উপস্থিত হোৱাৰ পিছতে প্ৰতিবাদত নামিল তিব্বত আৰু জিনজিঙীয়া প্ৰৱাসী লোকসকল দিল্লীৰ প্লাষ্টিক কাৰখানাত ভয়ংকৰ জুই নৰেলাৰ ভৰগড় ঔদ্যোগিক এলেকাত অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে প্লাষ্টিক কাৰখানাটোৰ তৃতীয় মহলাত সংঘটিত হৈছে অগ্নিকাণ্ড খবৰ আৰু আছে তাৰ আগতে এটা সৰু বিৰতি নিৰ্বাচন মানে বন্ধ নহয় ভোট দিয়াৰ দিন নিৰ্বাচন মানে পিকনিক নহয় ভোট দিয়াৰ দিন কোনো এটা ৰাজনৈতিক দল আপোনাৰ পচন্দ নহ'ব পাৰে বা কোনো এগৰাকী প্ৰাৰ্থী আপোনাৰ পচন্দ নহ'ব পাৰে কিন্তু আপোনাৰ মতামত প্ৰকাশ পোৱাটোৱে হৈছে আটাইতকৈ গুৰুত্বপূৰ্ণ কথা
কারণ নির্বাচন আয়োগে সকলকে আহ্বান করেছে যে আপনাদের আহক আর আপনাদের যেটা ভোটাধিকার সেই ভোটাধিকার সাব্যস্ত করক আর সর্ববৃহৎ গণতান্ত্রিক প্রক্রিয়ার অংশীদার হোক কারণ আপনার সরকার নির্বাচনের চাবিকাঠি আপনার হাততেই আছে। এইটো মাইথান ষ্টিল নহয়। অ, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টিল। কৰেক্ট। অন্ধ্ৰপ্ৰদেশত উন্নয়ন বঞ্চিত আইজো খবৰ মাজৰ অন্ধ্ৰপ্ৰদেশত উন্নয়ন বঞ্চিত ৰাইজৰ ভোট বৰ্জনৰ হুংকাৰ। ৰাজ্যখনৰ অনন্তগিৰি মণ্ডলৰ মাতৃভূমি গাঁৱৰ জনজাতি লোকসকলে ঘোঁৰা পুথি বনাঞ্চলৰ মাজেৰে যাত্ৰা কৰি প্ৰতিবাদ সাব্যস্ত কৰিছে। উত্তৰাখণ্ডত প্ৰচণ্ড খৰাঙৰ ফলত সৃষ্টি হৈছে বনজুইৰ। উত্তৰাখণ্ডৰ কেইবাখনো অৰণ্যত সংঘটিত হৈছে বনজুইয়ে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে আৰু এই পৰ্যন্ত বনজুইৰ মৃত্যু হৈছে 5 জন লোকৰ। ছুপাৰ ছানডেৰ আই পি এলৰ দুখন খেলত চেন্নাই ছুপাৰ কিংছ আৰু কলকাতা নাইট ৰাইডাৰ্ছৰ জয়লাভ। পাঞ্জাব কিংছৰ বিৰুদ্ধে চেন্নাই ছুপাৰ কিংছে 28 ৰাণত জয়লাভ কৰাৰ বিপৰীতে লক্ষ্ণৌ ছুপাৰ জায়েণ্টছক 98 ৰাণত পৰাস্ত কৰিছে কলকাতা নাইট ৰাইডাৰ্ছে। পেৰিছ অলিম্পিকৰ বাবে যোগ্যতা অৰ্জন কৰিছে ভাৰতীয় পুৰুষ আৰু মহিলা এথলিট দলে। দ্বিতীয় স্থান দখল কৰিছে ভাৰতীয় পুৰুষ আৰু মহিলাৰ দল দুটাই। 26 জুলাইৰ পৰা 11 আগষ্টলৈ অনুষ্ঠিত হ'ব পেৰিছ অলিম্পিক। তিনিচুকীয়াৰ মায়ামৰা গড়পৰা হাতীগাঁওস্থিত সত্ৰত শৰণ লোৱা পৰ্ব। 198 গৰাকী পুৰুষ আৰু 203 গৰাকী মহিলাই শ্ৰী শ্ৰী মায়ামৰা গড়পৰা সত্ৰৰ সত্ৰাধিকাৰ চিদানন্দ গোস্বামী প্ৰভুৰ ওচৰত শৰণ গ্ৰহণ কৰিছে। গ্ৰীণ অস্কাৰ গোল্ড বঁটা লাভ কৰিছে জন্মভূমিত উপস্থিত হৈছে পূৰ্ণিমা দেৱী বৰ্মন। হাৰগিলা বাইদেউৰ ৰূপে খ্যাত পূৰ্ণিমা দেৱী বৰ্মন অসম তথা ভাৰতৰ নাম উজ্বলাই লণ্ডনত আজৰি আনিলে হোৱাইটিক গোল্ড এৱাৰ্ড 2024। লখিমপুৰ জিলাৰ ঢকুৱাখানাৰ সুপ্ৰাচীন সাংস্কৃতিক পৰম্পৰা ফাট বিহুৰ আয়োজন কৰা হৈছে। এবাৰ 10, 11 আৰু 12 মে'ত তিনিদিনীয়াকৈ আয়োজন কৰা হৈছে এই ফাট বিহু। মটক যুৱ ছাত্ৰ সন্মিলনৰ উদ্যোগত তিনিচুকীয়াত মটক বিহু দিনজোৰা কাৰ্যসূচীৰে আয়োজন কৰা হৈছে নৱম বাৰ্ষিক মটক বিহুৰ। সোণাপুৰৰ মেফেয়াৰ ৰিজৰ্টত হায়দৰাবাদৰ য়েশোদা হস্পিতালত কৰ্তৃপক্ষৰ সংবাদমেল। অসম তথা উত্তৰ পূৰ্বাঞ্চলকে ধৰি সমগ্ৰ দেশত চিকিৎসালয়খনৰ বিক্ৰ সংৰোপণৰ কেইবাটাও সফল জটিল অস্ত্ৰোপচাৰৰ সবিশেষ সামৰি সংবাদমেল আয়োজন। অসমৰ পৰা চিকিৎসালয়খনত চিকিৎসা গ্ৰহণ কৰি সুস্থ হৈ অহা এগৰাকী লোকেও চিকিৎসালয়খনৰ সেৱা আৰু চিকিৎসকৰ যোগাত্মক সহযোগিতা সন্দৰ্ভত সদৰি কৰে মনোভাৱ। চামগুৰি আমনিৰ চাগ্ৰাপুলিত মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য। মৃত লোকজন হৈছে দীপক নায়ক। মৰিয়নী নিঃসংগ হত্যাকাণ্ড কনিষ্ঠ ভাতৃয়ে প্ৰাণ ললে জ্যেষ্ঠ ভাতৃৰ। নিহত লোকজন হৈছে ৰাতনু মুণ্ডা। প্ৰিয়কৰ কাকজানত পথ দুৰ্ঘটনা। পথৰ দাবীত ৰখাই থোৱা নৈশ বাছত ট্ৰাকৰ খুন্দা। একেদিশেৰে আহি থকা ট্ৰাকে খুন্দিয়ালে গুৱাহাটী অভিমুখী বাছখনক। নিৰ্বাচনৰ বাবে মহানগৰীত সৰ্বসাধাৰণ লোকৰ হাহাকাৰ। চিটি বাছৰ বাবে এতিয়া আস্থানে আস্থানে ঘণ্টাৰ পিছত মুণ্ডা পৰ দিব লগা হৈছে যাত্ৰীসকলে। কৃত্ৰিম বানৰ কবলত পৰিছে গুৱাহাটী মহানগৰী। শনিবাৰে নিশা অহা এজাক বৰষুণৰ পিছতে মহানগৰীত সৃষ্টি হৈছে কৃত্ৰিম বানৰ। বটৰদবা আৰক্ষী জালত কুখ্যাত আই পি এল জোৱাৰী। ধৃত আই পি এল জোৱাৰীটোৰ নাম হৈছে ৰমজান আলী। জব্দ হৈছে নগদ 19,000 টকা আৰু এটা মোবাইল ফোন। জুৰিয়াৰ উদমাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয় চৌহদত শিক্ষক সমাজৰ দুঘণ্টীয়া ধৰ্ণা। জুৰিয়া উদমাৰীত বৃদ্ধি পোৱা ড্ৰাগছ আই পি এল যোৱা মদ ভাং অসপঞ্চী কাম আদি বন্ধ কৰাৰ দাবীত কৰা হৈছে এই প্ৰতিবাদ। চৰাইদেউ জিলাত মহিলা চোৰৰ সন্ত্ৰাস। চোৰনীয়ে জুৱেলাৰী শ্বপৰ পৰা চুৰ কৰি নিলে সোণৰ আঙুঠি। শিৱসাগৰ জিলাত বৃহৎ পৰিমাণৰ হেৰইন জব্দ কৰা হৈছে আৰক্ষী জালত। 4 সৰবৰাহকাৰী ৱাজিদ আলী, জাবিপুল আলী, যাদৱ বৰা আৰু মিৰাজ আলীক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। দুধ নৈত অব্যাহত আছে বন্যহস্তী সন্ত্ৰাস। দুধ নৈৰ ওপৰতোলা বিজনীপাৰা গাঁৱত বন্যহস্তীয়ে ভাঙি লণ্ডভণ্ড কৰিছে দুটাকৈ পৰিয়ালৰ ঘৰ। 10 দিনলৈ বৰাকত নাযায় ৰেল। কাৰ্যক্ষম হোৱা নাই এতিয়াও লামডিং বটৰপুৰৰ ৰেলপথ। হাংৰাং বজাৰৰ ষ্টেচনৰ 100 মিটাৰ এলেকা বিধ্বস্ত বানত বুৰ গৈছিল ৰেল লাইন বুৰ গৈছিল। ক্ষিপ্ৰগতিত চলি আছে পুনৰ নিৰ্মাণৰ কাম কাজ কিন্তু আজিও সম্পূৰ্ণভাৱে কাৰ্যক্ষম হোৱা নাই লামডিং বটৰপুৰ সংযোগী পাহাৰীয়া ৰেলপথ। ক্ষতিগ্ৰস্ত ৰেলপথছোৱাৰ জাতিংগা লামপুৰ আৰু নিউ হাংৰাংচাও ষ্টেচনৰ মাজৰ প্ৰায় 100 মিটাৰ এলেকা এতিয়াও অব্যাহত আছে মেৰামতিৰ কাম।
বাক্সাত মেথুনৰ আক্ৰমণত চাৰিজনকৈ লোক আহত হৈছে বাক্সাৰ নিকাশিত বনৰীয়া মেথুনৰ আতংক দিহিৰা সংৰক্ষিত বনাঞ্চলৰ পৰা ওলাই আহিছিল মেথুনটো মুছলপুৰৰ অসমৰ চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে আহতসকল চুলাই মটৰ ঘাটি উৎখাত কৰিবলৈ ওলাই আহিল ছাত্ৰ সংগঠন গহপুৰত প্ৰায় দহটা চুলাই মটৰ ঘাটি উৎখাত কৰিছে ফটো অসম আদিবাসী ছাত্ৰ সন্থাৰ বিষয়ববীয়ে ভাৰত ভূটান আন্তঃৰাষ্ট্ৰীয় ঘাইপথ স্কৰ্পিঅ' বাহনৰ চালকৰ দৌৰাত্ম তীব্ৰবেগী স্কৰ্পিঅ' বাহনে এফালৰ পৰা মহতিয়া লৈ গৈছে ই ৰিক্সা বাইক দুৰ্ঘটনাত আহত হৈছে কেইবাগৰাকীও লোক গোলাঘাট আৰু শিৱসাগৰ আৰক্ষীৰ যৌথ অভিযানত 3 কোটি টকাৰ নিষিদ্ধ সামগ্ৰী জব্দ কৰা হৈছে অভিযানত দুজন পৰিমাণৰ হেৰইনৰ লগতে দুখন গাড়ীও জব্দ কৰি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে 4টা পেডলাৰক হাইলাকান্দি আৰক্ষী জালত প্ৰবঞ্চক যুৱক ধৃত প্ৰবঞ্চকটো আব্দুল ৰাজাক লস্কৰ ওৰফে ৰিংকু এখন ব্যৱসায়িক প্ৰতিষ্ঠানৰ অংশীদাৰিত্ব প্ৰদানৰ আছিলাৰে ভিন্নজনৰ পৰা প্ৰবঞ্চকে সংগ্ৰহ কৰিছিল টকা উত্তৰ গুৱাহাটীৰ বহু অঞ্চলত পানীৰ বাবে হাহাকাৰ অৱস্থা আমিন গাঁৱৰ মেধিপাৰাত 2 শতাধিক পৰিয়ালৰ মাজত এটাই পানীকল যাৰ বাবে এতিয়া সকলো লোকৰ মাজত হাহাকাৰ অৱস্থা প্ৰদূষণ নিয়ন্ত্ৰণক লৈ কঠোৰ পৌৰসভা আৰু প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ড এবাৰ ব্যৱহাৰযোগ্য পলিথিনৰ বিৰুদ্ধে কঠোৰ পৌৰসভা আৰু প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ড শিৱসাগৰ চহৰক প্লাষ্টিক মুক্ত কৰাৰ লক্ষ্যৰে বজাৰ সমাৰ ব্যৱসায়িক প্ৰতিষ্ঠানসমূহত পৌৰসভা আৰু প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ডে যৌথভাৱে চলাইছে অভিযান শিৱসাগৰ চহৰত নিশা সুৰাৰ ৰাগীত মাতাল 2 যুৱকৰ অভব্য আচৰণ মদৰ ৰাগীত বৰ্ডিং ৰোডতে শুই আছিল 2 যুৱক অভব্য আচৰণ কৰা যুৱক দুজন হৈছে সুনীত হাজৰিকা আৰু বিশ্বজিৎ দাস তিতাবৰত এটুপি বিশুদ্ধ খোৱা পানীৰ বাবে হাহাকাৰ হৈছে গাঁওবাসীৰ মাজত বিশুদ্ধ খোৱা পানীৰ অভাৱত গাঁওখনত দেখা দিছে বিভিন্ন ৰোগৰ তিতাবৰৰ নাওপেটা অঞ্চলৰ ৰাইজৰ মাজত হাহাকাৰ অৱস্থা ঝাৰখণ্ডৰ ৰাঁচীত ভয়ংকৰ অগ্নিকাণ্ডৰ ৰাঁচী কেম্পাছৰ বিএছএনএলৰ কেম্পাছতে সংঘটিত হৈছে অগ্নিকাণ্ড ঘটনাস্থলীত উপস্থিত হৈ অগ্নিনিৰ্বাপক বাহিনীয়ে নিৰ্বাপন কৰিছে জুই জম্মু কাশ্মীৰত পুনৰ সন্ত্ৰাসবাদী ভয়ংকৰ আক্ৰমণ পুঞ্চত বায়ুসেনাৰ কনভয়ত আক্ৰমণ কৰিলে দুৰ্দৰ্শক সন্ত্ৰাসবাদীয়ে বজাৰত চাহিদা বাঢ়িছে গুজৰাটৰ কেশৰ প্ৰজাতিৰ আমৰ ৰাজ্যখনৰ গিৰ অঞ্চলৰ কৃষকসকলে উৎপাদন কৰিছে এবিধ আম ব্যতিক্ৰমী সোৱাদ সুগন্ধি আৰু ৰঙৰ বাবে বহু গ্ৰাহকৰ পচন্দ কেশৰ প্ৰজাতিৰ আম উত্তৰ প্ৰদেশৰ মেৰুত ব্যৱসায়িক হত্যাৰ চেষ্টা বহি থকা অৱস্থাতে অস্ত্ৰধাৰী 4 দুৰ্বৃত্তই গুলীয়াই হত্যাৰ চেষ্টা কৰে ব্যৱসায়ীজনক ঘটনাৰ পূৰ্বে চকী দলিয়াই আত্মৰক্ষাৰ চেষ্টা কৰিছিল ব্যৱসায়ীজনে চিচিটিভিত বন্দী হৈছে এই দৃশ্য বৰষুণৰ মাজতো গৰমৰ পৰা সকাহ পোৱা নাই ত্ৰিপুৰাবাসীয়ে ৰাজ্যখনত কিছু কিছু ঠাইত অব্যাহত আছে বৃষ্টিপাত তথাপিতো গৰমৰ পৰা নিজকে ৰক্ষা কৰিবলৈ বিভিন্ন পদ্ধতি অৱলম্বন কৰিছে লোকসকলে টিংখাঙৰ ৰাজগড়ত দুষ্প্ৰাপ্য কেঁকুসাপ উদ্ধাৰ কৰা হৈছে স্থানীয় এজন যুৱক পাপু মল্লিকে উদ্ধাৰ কৰিছে কেঁকুসাপটো তামোলপুৰ আঞ্চলিক যুৱ মঞ্চ উদ্যোগত বৃহত্তৰ তামোলপুৰীয়া ৰাইজৰ সহযোগিতাত 10ম বাৰ্ষিক বসন্ত উৎসৱ উদযাপন কৰা হৈছে তামোলপুৰ লেহুৰাম বৰক্ষেত্ৰত এদিনীয়াকৈ আয়োজন অনুষ্ঠিত হৈছিল বসন্ত মহোৎসৱত নগাঁৱত নষ্টালজিক হৈ পৰিল অংগৰাগ পাপন মহন্ত বসন্ত উৎসৱত ল'ৰালিক কুঁৱৰিলে পাপনে পিতৃক খগেন মহন্তক কুঁৱৰি আৱেগিক হৈ পৰিল পাপন কড়কনাথ কুকুৰা পালনেৰে স্বাৱলম্বী ত্ৰিপুৰাৰ কৃষক কড়কনাথ কুকুৰা পালনত ব্যস্ত হৈ পৰিছে উত্তৰ ত্ৰিপুৰা জিলাৰ প্ৰায় 100জন কৃষক বাইহাটা চাৰিআলিৰ মনসা পূজাত হিন্দু মুছলমানৰ সম্প্ৰীতিৰ নিদৰ্শন বাইহাটা চাৰিআলিৰ সমীপৱৰ্তী পামা গাঁৱত অনুষ্ঠিত হৈছে মনসা পূজা টবকাৰ যমুনামুখত 36 সংখ্যক বিহু কৰ্মশালা মহাবাহু জাতীয় সংঘৰ উদ্যোগত যমুনামুখ পশু চিকিৎসালয়ৰ খেলপথাৰত অনুষ্ঠিত হৈছে 15-দিনীয়া কৰ্মশালাৰ ডিফুত ৰঙালী বিহু উদযাপন কাৰ্বি পাহাৰৰ সদৰ ডিফুত 67টা বছৰ উদযাপন হৈ আহিছে এখন বিশেষ বিহু কাৰ্বি ডিমাছা তিৱা কিক বেংগলী মাৰোৱাৰী নেপালী আদি জাতি জনগোষ্ঠীক একত্ৰিত কৰি কেন্দ্ৰীয় বিহু সমিতিৰ সৈতে নিজ নিজ পতাকাৰ সৈতে 28খন পতাকা উত্তোলিত হৈ আহিছে এই বিশেষ বিহুখনত খহনীয়া ৰোধৰ বাবে অদৃষ্টজনক শৰণাপন্ন হৈছে ক্ষতিগ্ৰস্ত লোক বৰলুইতৰ পাৰত আয়োজন কৰিছে নাম প্ৰসংগ ভক্তিৰসত মুখৰিত হৈ পৰিছে বৰচলাৰ ভৈৰাগুৰি অঞ্চল 16 সংখ্যক আঞ্চলিক ৰঙালী বিহু সন্মিলনৰ লগত সংগতি ৰাখি অনুষ্ঠিত হৈছে সদৌ অসম ভিত্তিক দিহানাম প্ৰতিযোগিতা চিত্ৰশিল্পৰে বাংলাদেশত আন্তঃৰাষ্ট্ৰীয় সন্মান লাভ কৰি গৌৰৱ কঢ়িয়াই আছে অসম সন্তানে আফটাৰ আলী ৰাজাক বাংলাদেশত আন্তঃৰাষ্ট্ৰীয় সন্মান লাভ কৰিবলৈ সক্ষম হৈছে জাগিৰোডৰ আমলিঘাট বামুণগাঁৱলৈ সুনাম কঢ়িয়াই আনিছে বৰ্ষা ছেত্ৰীয়ে বৰ্ষা ছেত্ৰীয়ে সদ্যঘোষিত চিকিৎসা বিজ্ঞান আৰু অস্ত্ৰোপচাৰত লাভ কৰিছে স্নাতক ডিগ্ৰী বৰ্ষা ছেত্ৰীক সীতাজখলা দুগ্ধ উৎপাদক সমবায় সমিতিৰ লগতে বিভিন্নজনে অভিনন্দন জ্ঞাপন কৰিছে তেজপুৰত বিশ্ব হাস্য দিৱস উদযাপন কৰা হৈছে মাজগাঁও জাতীয় শ্বহীদ বাকৰিত তেজপুৰৰ বহুজনে ভাগ লৈছে বিশ্ব হাস্য দিৱসত
দবকাত হজ যাত্ৰীক সম্বৰ্ধনা হোজাই জিলাৰ এমাৰতে আৰু জিলা যুৱ নদৱাটোত কাবিৰৰ সৌজনত জনোৱা হৈছে সম্বৰ্ধনা এইবাৰ হজলৈ ওলাইছে দবকাৰ বিভিন্ন প্ৰান্তৰ 58গৰাকী লোক ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰবল বৃষ্টিপাত তাৰ লগতে দক্ষিণ কামৰূপৰ বৰিহাটতো শিলাবৃষ্টি আৰু এই শিলাবৃষ্টিৰ ফলত কৃষি শস্যৰ ব্যাপক অনিষ্ট হৈছে বিভিন্ন অঞ্চলত আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ নমস্কাৰ তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে সাজু হৈছেনে আপুনি আপোনাৰ ভোটটিয়ে নিৰ্ণায়ক ভূমিকা গ্ৰহণ কৰিব পাৰে সেয়ে আপোনাৰ ভোটাধিকাৰ সাব্যস্ত কৰক আৰু ঘৰতে নাথাকি ওলাই আহক ভোটদান কৰিবলৈ এইটো মাই থান ষ্টিল নহয় অঁ ওচৰ চুবুৰীয়াসকলে লগাইছে Strong money. Might and steel. Correct. Baturiya, what I say? Rajnikanda, you hi nahi.